কংগ্ৰেছৰ নেতৃত্বই বারে বারে বিজেপি নেতৃত্ব সমালোচনা করে। কংগ্ৰেছৰ ফালৰ পৰা কোৱা হয় যে বিজেপিত গণতন্ত্রৰ অভাব আছে, নাগপুরে বিচাৰে কোনোবা বিজেপিৰ সভাপতি হওক লগে লগে সভাপতি হৈ যাওক, মোদীয়ে বিচাৰে অমিত শাহে বিচাৰে সভাপতি অমুক হওক লগে লগে সভাপতি অমুক হৈ যায়। কিন্তু কংগ্ৰেছ তেনেকুৱা নহয়, কংগ্ৰেছত গণতন্ত্ৰ আছে, কংগ্ৰেছত সভাপতিগৰাকী নিৰ্বাচিত কৰা হয়। কিন্তু বাস্তৱে কিন্তু সেয়া সত্যনে? কংগ্ৰেছৰ নিৰ্বাচনত, সভাপতিৰ নিৰ্বাচনত কোনোবাই ৰাহুল গান্ধীয়ে বিচৰা পক্ষৰ বিৰুদ্ধে থিয় দিলে ভৱিষ্যতে শাস্তিৰ সন্মুখীন হয় নেকি? তেনে এক উদাহৰণ প্ৰদ্যুৎ বৰদলে বুলি ক'লে ভুল কোৱা নহ'ব। ইজনৰ পিছত সিজনকৈ কংগ্ৰেছ বিধায়ক গৈ আছে বিজেপিত। কংগ্ৰেছৰ বহু নেতা ইতিমধ্যে বিজেপিলৈ যাবলৈ সাজু হৈছে। এইখিনি সময়তে প্ৰশ্ন হৈছে, প্ৰদ্যুৎ বৰদলৈ অথবা আব্দুল খালেকৰ দৰে সাংসদক কংগ্ৰেছ নেতৃত্বই টিকট দিয়াৰ পৰা বিৰত থকাৰ সিদ্ধান্ত লৈছে কি? প্ৰদ্যুৎ বৰদলৈ অথবা আব্দুল খালেকক লোকসভাৰ নিৰ্বাচনত টিকট নিদিয়াৰ পিছত দুয়ো কংগ্ৰেছতে থাকিবনে? কংগ্ৰেছক শক্তিশালী কৰিবলৈ দুই চেষ্টা চলাবনে? আচলতে প্ৰদ্যুৎ বৰদলৈ অথবা আব্দুল খালেকৰ প্ৰতি ক্ষোভ আছিল মল্লিকাৰ্জুন খাৰ্গে শিবিৰটো, ক্ষোভ আছিল স্বয়ং ৰাহুল গান্ধী তথা গান্ধী পৰিয়ালৰ। এই ক্ষোভৰ প্ৰকৃত কাৰণ এতিয়া জানি লওক। এক, গণতন্ত্ৰৰ কথা কৈ কংগ্ৰেছে সভাপতি পদৰ বাবে নিৰ্বাচন অনুষ্ঠিত কৰিছিল। দুই, সেই নিৰ্বাচনত মল্লিকাৰ্জুন খাৰ্গেৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছিল শশী থাৰুৰে। তিনি, মল্লিকাৰ্জুন খাৰ্গে আছিল গান্ধী পৰিয়ালৰ প্ৰাৰ্থী। চাৰি, খাৰ্গেৰ পৰিৱৰ্তে শশী থাৰুৰক মুকলিভাৱে সমৰ্থন কৰিছিল প্ৰদ্যুৎ বৰদলৈ। পাঁচ, শশী থাৰুৰক সমৰ্থন কৰিছিল তেতিয়াৰ যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্তই। ছয়, প্ৰাৰম্ভিক অৱস্থাত শশী থাৰুৰৰ সমৰ্থনত থিয় হৈ পাছত থমকি ৰৈছিল আব্দুল খালে। সাত, ইয়াতেই ক্ষুণ্ণ হৈ পৰিছিল গান্ধী পৰিবাৰ। আঠ, সেয়েহে অংকিতা দত্তক ন্যায় দিয়া নহ'ল। ন, সিদ্ধান্ত লোৱা হৈছিল প্ৰদ্যুৎ বৰদলৈৰ স্থানত আন এজন প্ৰাৰ্থী থিয় কৰোৱা হ'ব। দহ, সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ লগে লগে প্ৰদ্যুৎ বৰদলৈ পাখি কাটিবলৈ চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰে খাৰ্গেৰ শিবিৰে। এইদৰে ইজনৰ পিছত সিজনকৈ কংগ্ৰেছ বিধায়ক বিজেপিলৈ গৈ আছে। খবৰ আহিছে কংগ্ৰেছৰ আন কেইবাজনো বিধায়কে বিজেপিলৈ যোৱাৰ পৰিৱৰ্তে বিজেপিৰ মিত্ৰগোট অগপলৈ যাব। এই সংক্ৰান্তত সোমবাৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সাংসদ গৌৰৱ গগৈয়ে। মই কৈছোঁ, সেই মই আগতেও তিতাবৰ যোৱাকালি সমষ্টিত ক'লোঁ যে দুটা নামত ভৰি দি লাভ নাই, যিসকলক যাব লাগে কংগ্ৰেছৰ পৰা এটলিষ্ট পদত্যাগটো কৰক। কংগ্ৰেছৰ আকৌ লেবেলটো পিনি এ জি পিৰ ওচৰত যাব নালাগে, হা, আৰু বা কংগ্ৰেছৰ লেবেল পিনি বিজেপি চৰকাৰক সমৰ্থন কৰিব নালাগে, এই লেবেলটোও গুচাই দিয়ক। যদি আত্মাটোৱে তেওঁলোকৰ বিজেপি দলৰ লগত আছে বা আত্মাটোৱে যদি অগপৰ দলৰ লগত আছে, তো দেহেটোৱে কংগ্ৰেছত কিয় ৰাখিছে? তেওঁলোকে কংগ্ৰেছৰ প্ৰাইমেৰী মেম্বাৰশ্বিপৰ পৰা পদত্যাগ কৰক আৰু উপনিৰ্বাচনৰ কাৰণে সাজু হওক। কিন্তু গৌৰৱ গগৈৰ বক্তব্যৰ লগে লগে আন কেতবোৰ প্ৰশ্ন সন্মুখলৈ আহিছে। গৌৰৱ গগৈয়ে কৈছে এই বিধায়কসকলে পদত্যাগ কৰি উপনিৰ্বাচন খেলি আন দললৈ যাব লাগে, কিন্তু কংগ্ৰেছে কি কৰিছে তাক লৈ প্ৰশ্ন সন্মুখলৈ আহিছে। কংগ্ৰেছে দল বিৰোধী কাৰ্যকলাপত জড়িত এজনো বিধায়কক বহিষ্কাৰ কৰা নাই, কেৱল নিলম্বিত কৰি দায়িত্ব সম্পূৰ্ণ কৰিছে কংগ্ৰেছে। দলৰ পৰা বহিষ্কাৰ কৰি দিলে বিধানসভাত কংগ্ৰেছৰ বিধায়কৰ সংখ্যা হ্ৰাস পাব, ফলত বিৰোধী দলৰ প্ৰতি পদ হেৰুৱাব দেৱব্ৰত শইকীয়াই। এনে অৱস্থাত বিজেপিক সমৰ্থন দিয়া বিধায়কক নিলম্বিত কৰি দায়িত্ব শেষ কৰিছে কংগ্ৰেছে। নাই, কথাটো হৈছে কি যে মানে কংগ্ৰেছৰ কি ইমানখিনি হেৰিয়া নাই নেকি, সাহস নাই নেকি, সৎসাহস নাই নেকি, যে আজিৰ দিনত যে ৰাষ্ট্ৰপতি আজিৰ দিনত যিমানবোৰ এক্টিভিটিজ চলি আছে সেই এক্টিভিটিজখিনি চোৱাৰ পিছতেও একশ্যন নোলোৱাৰ কাৰণটো কি? অপেনলি মুকলিকৈ সমৰ্থন কৰি আছে, ৰাজ্যসভাৰ ভোটৰ আগত কোনোবা হেৰি কৰি আছে, মুকলিকৈ সমৰ্থন কৰি আছে, এই যিখিনি কথা আছে এই কথাখিনি পোৱাৰ পিছতেও কংগ্ৰেছে একশ্যন নলয়, তাৰ মানেটো কি? তাৰ মানে গোটেইকেইটা মিলি আছে আৰু, গোটেই মিলি আছে আৰু। গৌৰৱ গগৈয়ে কৈছে যি দলৰ পৰা যাব বিচাৰে সেইজন দলেদি যাব লাগে, অৰ্থাৎ গৌৰৱ গগৈয়ে দলৰ পৰা যাব বিচৰা নেতাসকলক দলত ধৰি ৰাখিবলৈ চেষ্টা চলোৱা নাই। কিন্তু গৌৰৱ গগৈৰ সম্পূৰ্ণ বিপৰীত স্থিতি গ্ৰহণ কৰিছে আব্দুল খালেকে। আব্দুল খালেকে নেতৃত্বৰ বিফলতাৰ কথা স্পষ্টভাৱে কৈছে। মই ভাবোঁ যে আমাৰ ৰাজ্যিক নেতৃত্বই আৰু আমাৰ প্ৰভাৰী, আমাৰ ৰাজ্যিক নেতৃত্ব আৰু আমাৰ ইনচাৰ্জ, এখেতসকলে চেষ্টা চলাব লাগিব, আমি সেই চেষ্টাত সহায় কৰাত আছোঁ, পাৰ্টিটোক যাতে একতাৰ দোলেৰে বান্ধি ৰাখিব পাৰি, কাৰণ পাৰ্টিৰ পৰা পৰুৱা এটা গ'লেও পাৰ্টিৰ ক্ষতি, গতিকে পাৰ্টিক আমি একতাৰ দোলেৰে বান্ধি ৰাখিব লাগিব,
পার্টিক শক্তিশালী করব লাগবে। সম্মুখত ডাঙর রণ আছে, সেই রণের সময় যদি ছত্রভঙ্গ হয় অসুবিধা আছে, সেই কারণে নেতৃত্ব চেষ্টা করব লাগবে যাতে সকলকে একতার দোলেরে বান্ধি রাখব। আব্দুল খালেকে যিজন প্রভারীর কথা কৈছে তেওঁ হৈছে জিতেন্দ্র সিং। ইতিমধ্যে জিতেন্দ্র সিং বিতর্ক আবর্তত সোমাই পড়েছে। কংগ্রেসের ভিতর জিতেন্দ্র সিংর ভূমিকাক লৈ অসন্তুষ্টি। দল ত্যাগ করব বিচার বিধায়কক ধরে রখার ব্যর্থ জিতেন্দ্র সিং। অসমৰ পূর্বে জিতেন্দ্র সিং আছিল উড়িষ্যার তত্ত্বাবধায়ক। সেই সময় উড়িষ্যার কংগ্রেস শেষ করে আইছিল জিতেন্দ্র সিংয়ে। এতিয়া অসমতো জিতেন্দ্র সিংয়ে শেষ করব নাকি কংগ্রেসক? কংগ্রেসের ভিতর চলাত জিতেন্দ্র সিংক লো এইবর প্রশ্ন উত্থাপন হয়েছে। এইখানে সময়তে মন্ত্রী জয়ন্ত মল্ল বরুয়া সোধা হয়েছিল। প্রদ্যুৎ বরদলে কৈছে গৌরব গগৈ সোণৰ চামুচ লৈ জন্ম হয়েছিল। আপনি কি কয়? এটা কথা স্পষ্ট যে কংগ্রেসের যে নীলা তেজ ব্লু ব্লাড বলে কয়, এই ব্লু ব্লাডর প্রাধান্য আজি নহয়। যেদিনখনে মহামানব মহাত্মা গান্ধীয়ে কংগ্রেস ভঙ্গ করব দিছিলে, কিন্তু যিসকলে ভঙ্গ নকৰি চলাই থাকিলে তেওঁলোকে ব্লু ব্লাড চলাবৰ কাৰণে চলাই থাকিলে। ব্লু ব্লাডৰ কথাটো তেওঁলোকে আজিও এৰিব পৰা নাই, সেইকাৰণে গান্ধী নেহেৰু পৰিয়ালক লৈ তেওঁলোকে ৰাজনীতি কৰি থাকে। গতিকে গান্ধী নেহেৰু পৰিয়ালৰ যেতিয়া শীৰ্ষত থাকি ৰাজনীতি হ'ব, তেতিয়া প্ৰতিটো স্তৰতে তেনেকুৱা বংশবাদেই আহিব। গতিকে অসমতো তেনেকুৱা বংশবাদ দেখিব, সকলোতে বংশবাদ দেখিব। এই বংশবাদৰ পৰা তেওঁলোক ওলাব নোৱাৰে, আৰু সেইকাৰণে মহামানৱ মহাত্মা গান্ধীয়ে স্বাধীনতাৰ পিছতে কৈছিল যে এই কংগ্ৰেছ দলটো ভংগ কৰি দিব লাগে, ইয়াৰ প্ৰয়োজনীয়তা নাই। সেইকাৰণে কৈছিল, কাৰণ গান্ধীজীয়ে বুজি পাইছিলে যে ইয়াত তেনেকুৱা ধৰণৰ এটা পৰম্পৰা চলিব, আৰু সেইকাৰণে আজি হয়তো যিসকলে বুজা নাছিল এতিয়া বুজি উঠিছিল। লাহে লাহে দেখিব যে সকলোৱে বুজি যাব এদিন, আৰু সেইদিনাখনেই কংগ্ৰেছ এটা এটা পৰিয়াল এটা এটা পৰিয়াল থাকিব, কোনোবা অঞ্চলত এটা পৰিয়াল, এইটো অঞ্চলত এটা পৰিয়াল, সিমানেই। গুৱাহাটীৰ প্ৰদ্যুৎ বৰদলৈৰ আব্দুল খালেকে যেতিয়া দলীয় নেতৃত্বৰ বিৰুদ্ধে খুব উজাইছিল, সেই সময়ত গোলাঘাটত অগপৰ যোগদান কাৰ্যসূচী এক অনুষ্ঠিত হৈছিল। দলীয় সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ উপস্থিতিত বৃহৎ সংখ্যক আছু কৰ্মীয়ে আছু ত্যাগ কৰি অগপত যোগদান কৰিছিল। সেই অনুষ্ঠানত অতুল বৰাক সোধা হৈছিল কংগ্ৰেছৰ কোনোবা বিধায়ক অগপলৈ আহিব নেকি? খিনি আছে, বহুতখিনি সেইটো এতিয়া ক'ব নোৱাৰি, পৰিৱেশ পৰিস্থিতি চাই সিদ্ধান্ত ল'ব লাগিব। এইটো সময়ত সকলোখিনি আপোনালোকে গম পাব, সময়ত গম পাবই, কাৰণ এতিয়াও যিহেতু কাৰ্যকাল শেষ হোৱা নাই, কাৰণ এতিয়া মুকলিভাৱে ওলালেতো এটা বেলেগ মডেলত তেওঁলোক এতিয়া আহিলে আহিব লাগিব, নহ'লেতো অসুবিধাই হ'ব নহয়। আচলতে কংগ্ৰেছৰ অধিকাংশ বিধায়ক তথা নেতাই এতিয়া বিজেপি অথবা অগপলৈ আহিব বিচাৰে। কংগ্ৰেছৰ নেতৃত্ব হতাশ। কংগ্ৰেছ নিশ্চিত হৈছে আগন্তুক লোকসভা নিৰ্বাচনৰ পিছত দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী হ'ব স্বয়ং নৰেন্দ্ৰ মোদী। লগে লগে হতাশা বিয়পি পৰিছে কংগ্ৰেছ শিবিৰত। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।